if I should stay or be alone. Won't you make up your mind? 'Cause I'm getting tired of overthinking every move you make. And I can help you decide who you're loving now, and how I'm not quite there somehow. My intuition says to give you up, but my heart can't easily let you go. I try to tell myself this isn't love, for the fight, but you won't even try to survive. You would rather keep it all inside, and I can help you decide who you're loving now, and how I'm not quite there somehow. My intuition says to give you up, but my heart can't easily let you go. I try to tell myself this isn't love, but I hate that I never really know if I should stay or be alone. If I should stay or be alone. If I should stay or be alone. I don't. এই যে স্পাইডাৰ প্লেণ্টটো দেখিছে, এইটো আজি ৰিপৰ্টিং কৰিম। কেনেকৈ আৰু ক'ত কৰিম আপোনালোকক তাকে দেখুৱাম। ছাইডকেইটা অকণমান খুচৰি দিলে প্লেণ্টটো ধুনীয়াকৈ ওলাই আহিব। স্পাইডাৰ প্লেণ্ট আপোনালোকে খুব সহজতে লগাব পাৰে আৰু খুব ধুনীয়াকৈ গ্ৰ' কৰে। আৰু এয়া চাওক টাবটোৰ শ্বেপতে ওলাই আহিছে। আৰু এতিয়া নতুনকৈ ওলোৱা ব্ৰাঞ্চটো মই ভালদৰে ছেপাৰেট কৰি ল'ম। আৰু আপোনালোকে ইনডোৰ আউটডোৰ দুয়োটাতে ৰাখিব পাৰে। আৰু ইনডোৰৰ কাৰণে খুব ধুনীয়া হয় স্পাইডাৰ প্লেণ্ট। আপোনালোকে যিকোনো কফি কাপ নাইবা সৰু পট এটাতো লগাব পাৰিব স্পাইডাৰ প্লেণ্ট। আৰু খালি ডেইলি পানী দিব দৰকাৰ নাই, খুব কম পানী দিব লাগে। অৰিজিনেল প্লেণ্টটো মই আগৰ প্লেণ্টাৰটোতে লগাম, আৰু নতুনকৈ ওলোৱা ব্ৰাঞ্চটোহে মই ৰিপৰ্ট কৰিম বেলেগ এটা প্লেণ্টাৰত। আৰু আজি মই ইউজ কৰিবলগীয়া প্লেণ্টাৰটো হৈছে নাৰিকলৰ খোলা, কোকোনাট চেল বুলি কয় যিটো। আৰু খুব ধুনীয়াকৈ আপোনালোকে নাৰিকলৰ খোলা ইউজ কৰিব পাৰে, ৰিচাইকেল কৰাও হ'ব। আৰু লগতে দেখিবলৈও খুব ধুনীয়া লাগে। এয়া এতিয়া আগৰ প্লেণ্টাৰটো ৰেডি হৈ গ'ল। আৰু আনটো প্লেণ্টৰ কাৰণে মই লৈছোঁ এয়া নাৰিকলৰ খোলা। এনেধৰণৰ খোলা আপোনালোকে ইউজ কৰিব পাৰে। এতিয়া ইয়াত এটা হোল কৰি লৈছোঁ, হোল নকৰিলেও চলি যাব। হোল নকৰিলেও স্পাইডাৰ প্লেণ্ট খুব ধুনীয়াকৈ গ্ৰ' কৰি থাকে। আৰু এয়া আমাৰ দুইটা প্লেণ্ট ৰেডি হৈ গ'ল। আৰু খুব ধুনীয়াকৈ আপোনালোকে ইনডোৰত ৰাখিব পাৰে, চেণ্টাৰ টেবুলতো ৰাখিব পাৰে, নাইবা হেং কৰিও ৰাখিব পাৰে। আৰু এইটো হৈছে নাৰিকলৰ খোলাত লগোৱা স্পাইডাৰ প্লেণ্ট। কেনেকুৱা ধুনীয়া লাগিছে চাওক। আৰু আপোনালোকে এনেদৰে যিকোনো পটৰ ওপৰতো ৰাখিব পাৰে, নাইবা খুব ধুনীয়াকৈ হেং কৰি ৰাখিব পাৰে। আৰু মই এনেধৰণে চাইকেল প্লেণ্টাৰ এখনৰ ওপৰত ৰাখি দিছোঁ। আপোনালোকৰ কেনেকুৱা লাগিছে আইডিয়াটো কমেণ্ট কৰি জনাব। এনেদৰে ষ্ট'ন দি আপোনালোকে ইয়াৰ ওপৰত ডেক'ৰেটো কৰিব পাৰে। আজিৰ ভিডিঅ'টো চাই কেনেকুৱা পালে জনাবলৈ নাপাহৰিব। আৰু যদি অলপ হ'লেও ভাল লাগিলে তেতিয়া এটা লাইক কৰি দিব, আৰু লগতে শ্বেয়াৰ কৰিব। আৰু যিসকলে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰিব বুলি আশা কৰিলোঁ। আৰু পুনৰ লগ পাম আৰু এটা নতুন ভিডিঅ'ৰ সৈতে। আজিলৈ আহিছোঁ, বাই বাই।